মৰ্যত যমৰাজ কাক নিব কাক ধৰে ৰেল ক্ৰছিঙত পিটপিটাই ফুৰিছে যমৰাজ বন্ধ হৈ থকাৰ পাছতো ৰেলৱে ক্ৰছিং পাৰ হ'বলৈ চেষ্টা কৰা লোকক দিছে ধমকি প্ৰথমে ৰেলৱে ক্ৰছিঙৰ ৱাৰ্নিং ছাউণ্ড তাৰপিছত ৰেলৱে ক্ৰছিঙৰ গেট পেলাবলৈ অহৰহ চেষ্টা পিছে ৱাৰ্নিঙকো কেৰেপ নকৰা পথচাৰীয়ে ৰেলৱে গেট পেলাবলৈ বাৰে বাৰে চেষ্টা কৰিও বিফল গেটমেন গেট পেলোৱাৰ পিছতো তলেৰে পাৰ হ'ল এইসকল লোক কোনোপধ্যেই মৃত্যুলৈ ভয় নকৰা এইসকল লোকক সকিয়নি দিবলৈ মঙলবাৰে আজাৰা ৰেল ষ্টেচনৰ ৰাণী গেট ৰেলৱে ক্ৰছিঙত উপস্থিত হ'ল সাক্ষাৎ যমৰাজ মোবাইল ফোনত ব্যস্ত থকা ৰেল লাইন পাৰ হোৱা এজন লোকক দাঙি লৈ গ'ল যমৰাজে আচলতে ৰাণী ৰেল ক্ৰছিঙত সৰ্বসাধাৰণৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে এই পদক্ষেপ ল'লে ৰেল বিভাগে আমি ৰাইজক সজাগতা কৰিবৰ কাৰণে আজি এই প্ৰগ্ৰেমটো যমৰাজ প্ৰগ্ৰেমটো কৰিছোঁ যাতে যমৰাজে এইটো গম পাওক যে পাব্লিকে ৰাইজে এইটো গম পাওক যাতে এনেকৈ যদি পাৰ হৈ থাকে যদি বিপদ আহে যমৰাজে কেনেকৈ লৈ যাব জীৱনটো তাত আমি প্ৰৰোহণ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু ৰাইজক জনাবৰ কাৰণে চেষ্টা কৰিছোঁ ৰেলৱে আৰক্ষীৰ উদ্যোগত আৰু আজাৰা ৰেলৱেৰ সহযোগত প্ৰদৰ্শিত কৰা বাতৰনাতে সাধাৰণ জনতাক সজাগ কৰিব বুলি আশাবাদী ৰেল বিভাগ ৰেলৱে ক্ৰছিঙত অসাৱধানতাৰ বাবে ভিন্ন সময়ত সংঘটিত হৈ অহা দুৰ্ঘটনা ৰোধ কৰাৰ বাবে গ্ৰহণ কৰা এই পদক্ষেপক আদৰণি সচেতন মহলৰ আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট